Hello everyone, welcome to Pathways. তোমালোকে গম পাইছা যে CTETৰ নোটিছ আউট হৈছে আৰু 8 February 2026ত আমাৰ এক্সাম হ'বলৈ গৈ আছে। এতিয়াও তোমালোকে নতুন সিলেবাস অহালে ৰৈ আছা নেকি? তেনেকুৱা ভুল নকৰিবা কাৰণ বহুতে কি হয় অলৰেডি বহুতবাৰ এক্সাম দিয়ে মাৰ্কসটো বহাবৰ কাৰণে আকৌ দিয়ে হয় নহয় তেওঁলোকৰ কি হয় বহুতখিনি কনসেপ্ট ক্লিয়াৰ হৈ থাকে যিসকলে নতুনকৈ দিবা তেওঁলোকৰ কাৰণে মানে সিলেবাস আহিব আমি পঢ়িম এনেকৈ ৰৈ নাথাকিবা কিয়নো সিলেবাস চেঞ্জৰ কোনো আশা নাই এতিয়া ইয়াটো চেনেলত তোমালোকে কি পঢ়িবলৈ পাবা যে আমাৰ 150 মাৰ্কসৰে 30 মাৰ্কস এটা ম্যাথছৰ আহে সেই 30 মাৰ্কসৰ 30 আউট অফ 30 এই চেনেলটোৰ পৰা তোমালোকে পাবলৈ সক্ষম হ'বা তাৰ কাৰণে চেনেলটোৰ লগত জড়িত হৈ থাকিবা আজি আমি ডিসকাস কৰিম ম্যাথছৰ কেনেকুৱা ধৰণৰ সিলেবাসত মানে কন্টেন্টত দিয়া আছে ওকে সো তোমালোকে প্ৰথম কথা লোৱাৰ প্ৰাইমাৰী আৰু আপাৰ প্ৰাইমাৰী দুটা এক্সাম হয় ফাৰ্স্ট হাফ আৰু সেকেন্ড হাফ এটো কথা সাগে জানা এটা এলপিৰ এক্সাম যি সকলে দিবা তাত তোমালোকৰ সায়েন্সৰ ষ্টুডেন্টও থাকিবা আৰ্টছৰো থাকিবা কিয়নো সায়েন্স আৰু আৰ্টছ দুইটাৰে কাৰণে এলপিত ম্যাথছ লোৱাটো কম্পালসৰি হয় ইয়াতে ম্যাথছ থাকিবই কিন্তু আপাৰ প্ৰাইমাৰীত ম্যাথছ অকল সায়েন্সৰ সকলৰ বাবেহে থাকে আৰু ইয়াতে আমি এলপি আৰু ইউপি মানে পেপাৰ 1 আৰু পেপাৰ 2 দুইটাৰে আমি ডিসকাস কৰিম ইয়াতে ঠিক আছে মানে এলপি আৰু ইউপি দুইটাৰে ম্যাথছ এটো চেনেলত তোমালোকে পাবা এটা কথাটো হল এলপিত কেনেকুৱা ধৰণৰ ম্যাথছৰ কন্টেন্ট দিয়া আছে প্ৰথম কথা হল আমি গম পাইছো যে 150 মাৰ্কসৰে 30 মাৰ্কস আহে ম্যাথছৰ 30 মাৰ্কসৰ আকৌ 15 মাৰ্কস আহে এলপিত কন্টেন্টৰ আহে হলনে আৰু 15 মাৰ্কস আহে তোমালোকৰ পেডাগজি বহুত ইজিকে মই পঢ়াবলৈ চেষ্টা কৰিম যাতে তোমালোকে 30 ৰ ভিতৰত 30 পাবই পাৰা এতিয়া চোৱা কন্টেন্ট খিনি কেনেকুৱা হয় প্ৰথম আহে তোমালোকৰ নাম্বাৰ সিস্টেমত কোৱেশ্চন বহুত ধুনিয়া ধুনিয়া মানে একদম ইজি আহে কিয় জানা ক্লাস 1 ৰ পৰা তোমালোকৰ 5 লৈকেহে হয় তাৰটো ম্যাথছটো আমি কিমান ইজি হয় আমি জানো হয়নে এতিয়া তাতে চোৱা কেনেকা আহে ডিভিজন তাৰ পিছতে এবিলাক মাল্টিপ্লিকেশন এডিশন সাবট্ৰেকশন নাম্বাৰ হয়নে তাৰ পিছতে সাগে আছে মানি এটো মানি দেখিছা ডাটা হ্যান্ডলিং তাৰ পিছত আহিব তোমালোকৰ ফ্ৰেকশন এনেকা ধৰণৰ কিছুমান তোমালোকৰ টপিক আছে এতিয়া এই টপিক বিলাক আমি এটা কৈ পঢ়িম ধৰা এনেকুৱা কথা এদিন ধৰা আমি ডিভিজন ললো তো এদিনত ডিভিজনৰ গুটে কেনেকুৱা ধৰণৰ প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন আহিছিলে বা কেনেকুৱা ধৰণৰ কোৱেশ্চন অহাৰ চান্স আছে বা ডিভিজন যি কোনো এটা কোৱেশ্চন আহিলে আমি কেনেকৈ সলভ কৰিব পাৰিম সকলো ধৰণৰ টিপস দিয়া যাব সো তোমালোকে চেনেলটোৰ হৈতে জড়িত হৈ থাকিবা আৰু তোমালোকে নটিফিকেশন পাবৰ কাৰণে বেল আইকনটো প্ৰেছ কৰি থবা ঠিক আছে তাৰ পিছতে চোৱা তোমালোকৰ সাপোজ ফ্ৰেকশনৰ কোৱেশ্চন কেনেকা আহে মই একবাৰ কৈ দিছো ধৰা আহিছে তোমালোকৰ 1/5 ওকে 2/3 আকৌ আহিছে ধৰা 3/5 আৰু এটা আছে ধৰা 4/15 এতিয়া আমাক আহিব ডিক্ৰিজিং অৰ্ডাৰত সজোৱা ইনক্ৰিজিং অৰ্ডাৰত সজোৱা ইয়াৰ কাৰণে কি কৰিম আমি এলসিএম লম তাৰ পিছতে আমি ডিনোমিনেটৰ চেক কৰিম হে তেনেকে আমি শিকিম এখিনি ওকে টেনশন লব নালাগে এটা কৈ লৈ আহিম আকৌ ধৰা মানিৰ কোৱেশ্চন কেনেকা আহে 1 CR ইকুৱেল কিমান বুলি আহিব তলত দিয়া থাকিব অপচনত 10 মিলিয়ন 1 মিলিয়ন 10 লাখ 20 লাখ এনেকে দিয়া থাকিব আমি জানো 1 CR মানে কিমান 10 মিলিয়ন বুজি পাইছা কেনেকাকে আহে আৰু পেডাগজিক্যাল ইস্যু বিলাকো মানে আমাৰ বহুত ধুনিয়া কোৱেশ্চন আহে আমি কোৱেশ্চনৰ ধুনিয়া সিৰিজ লৈ আহিম আৰু এতিয়া আমি গৈ আছো ইউপি পেপাৰখননো কেনেকা আহে চাবৰ কাৰণে ওকে ইউপি পেপাৰতো একে প্ৰথম আহিব তোমালোকৰ নাম্বাৰ সিস্টেমৰ তে কি সোমাই থাকে তোমালোকৰ ফ্ৰেকশন সোমাই থাকে ডিভিজন সোমাই থাকে হলনে এলসিএম সোমাই থাকিব এচচিএফ সোমাই থাকিব তাৰ পিছত তোমালোকৰ এইবিলাক দেখিছা হোল নাম্বাৰ আৰু তোমালোকৰ আছে ধৰা exponent mean median mode simplification probability mean median mode আমি জানো নে না জানো obviously জানো হলো মই ভাবিলম বাৰু না জানা বুলি মানে সকলোখিনিয়েটো জনা নহয় ন কিছু সংখ্যকটো এনেকৈ আছে যে ম্যাথছ অলপ টান পায় তেওঁলোকেও এটো চেনেলৰ যোগেৰে বহুত ধুনিয়াকৈ শিকিব পাৰিবা আৰু 30 আউট অফ 30 পোৱাটো ফিক্স ওকে তাৰ পিছতে তোমালোকৰ probabilityৰ কোৱেশ্চন আহিব probability এতিয়া এই গুটেইখিনিৰ পৰা কিমান আহিব জানা টোটাল মাৰ্কস পাবা তোমালোকে 8 ৰ পৰা 10 টা কোৱেশ্চন মানে কেতিয়াবা 8 টা আহে কেতিয়াবা 9 টা আহে কেতিয়াবা 10 টা ইমানটোই আহে এগিটা টপিকৰ পৰা তাৰ পিছত তোমালোকে মানে তিনটা ভাগত ভাগ কৰা যায় এখিনি এভাগ হল নহয় নেক্সটটো তোমালোকৰ হৈছে জ্যামিতি এলজেব্ৰা আৰু তোমালোকৰ মেনচুৰেচন এটো মেনচুৰেচন দেখিছানে ইয়াতে লেখা আছে মেনচুৰেচন জ্যামিতি আৰু এলজেব্ৰা ইহতক মিলি পেলাই কিমানটা কোৱেশ্চন আহে জানা 10 ৰ পৰা 12 লৈকে আহে হলনে 10 আহে কেতিয়াবা 11 আহে 12 আহে নে ইমানখিনি কোৱেশ্চন ইয়াৰ পৰা আহে ইয়াত যদি 10 টা আহে ইয়াত যদি 8 টা আহে টোটাল কিমানটা হৈ গল 18 টা
আৰু 18টা আৰু এটাটো দুটা কোৱেশ্চন আহিব কিয়নো ইউপি পেপাৰখনৰ টোটেল মাৰ্কস 30 হয় তাৰে তোমালোকৰ 20টা কন্টেন্টৰ পৰা আহে বুজিছা আৰু 10টাহে পেডাগজিৰ কোৱেশ্চন আহে কিন্তু এলপি পেপাৰখনত 15 কে ভাগ কৰা থাকে হলনে কিন্তু ইউপিত 20টা আৰু 10টাকে ভাগ কৰি থাকে এতিয়া দুটা কোৱেশ্চন কৰ পৰা আহিব হেতু আমি জানিব লাগিব দুটা কোৱেশ্চন আহে তোমালোকৰ প্ৰফিট লছ বুলি এটা পাইছিলা আগতে ক্লাস 10 9 হনে প্ৰফিট লছৰ লগতে আমাৰ কি আছিলে ডিসকাউন্ট আছিলে হয়নে তাৰ পিছতে সিম্পল ইন্টাৰেষ্ট কম্পাউণ্ড ইন্টাৰেষ্ট SICI তাৰ পিছত এটা টপিক আৰু এটা পঢ়িছিলা নে ৰেশিও প্ৰপৰশন এনেকে যে ষ্টুডি দিয়া থাকে যে হয়নে মনত পৰিছে চাগে নিশ্চয় ৰেশিও প্ৰপৰশন এইখিনি যিখিনি টপিক কলো মই লাষ্টৰ ইয়াৰ পৰা এটা 2 মাৰ্কস এটা আহে বুজি পালা তো ইমানখিনি পঢ়িলে তোমালোকৰ 20 হ'ব আৰু তোমালোকৰ এখিনি পেডাগজিক্যাল ইস্যু দেখিছা এই পাৰ্টটো এখিনিৰ পৰা আহিব তোমালোকৰ 10 মাৰ্কস সো তোমালোকে কি হ'ব ইয়াতে মানে মই প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চনৰ কেবা বছৰৰ মানে এটা ইয়াৰত কি হয় আমাৰ দুবাৰ সিটেটৰ এক্সাম হৈছিল এবাৰ হোৱা নাই এটো বেলেগ কথা গতিকে আমি যদি 4 বছৰৰ আগৰ চাবলৈ যাও আমি কেখন পেপাৰৰ কোৱেশ্চন ডিসকাস কৰিবলৈ পাম 8খন বুজি পাইছা নিশ্চয় সো ইমানখিনি চালে এনাফ হয় এতিয়া কথাটো হ'ল তোমালোকৰ কাইলৰ পৰা কি থাকিব এটা টপিক ওয়াইজত এটা ভিডিও লৈ অহা হ'ব সো তোমালোকে চেনেলটোৰ লগত জড়িত হৈ থাকিবা আজিলৈ ইমানে আসলে আৰু এতিয়ালৈকে যদি মোৰ ভিডিওটো ভাল পাইছা লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো প্ৰেছ কৰিবা যাতে তোমালোকৰ মানে নটিফিকেশন যায় আৰু লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আজিলৈ ইমানে আসলে থ্যাংক ইউ